মন্দিৰ আছে এতিয়া ৰাতিপুৱা শিৱ মন্দিৰলৈ যায় শিৱ মন্দিৰ তাতে চাকি এগছ জ্বলাই আহে আৰু আৰু অকণমান নিয়ম এটা আছে সেই নিয়মটো কৰি আহেগৈ আৰু এতিয়া ইয়াৰ ওলাই মেলি ৰেডি তাৰপাছতে মা আৰু খুৰী যাব এতিয়া এই দুইজনী সোমাই আছোঁ এই ভৰি হাত অঁ আহিলোঁ আহিলোঁ যোৱা দিন তিনিটা বজালে ঘৰ এই ৰোগটো যেনেকৈ দাম সিজাই আনিছোঁ হেল্ল' বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ আশা কৰোঁ আপোনালোক সকলো ভালে আছে মই ঠিকে আছোঁ বাৰু আজি ভিডিঅ'টো মানে শিৱসাগৰ শিৱৰাত্ৰি মেলাৰ পৰা ধুনীয়াকৈ আপোনালোকক দেখাই থাকিম স্কিপ নকৰি ভিডিঅ'টো একদম শেষলৈকে চাব এয়া আগবাঢ়িছোঁ আৰু খুৰী আৰু মই ধুনীয়াকৈ ঘৰৰ পৰা গৈ আছোঁ আৰু এতিয়া গাড়ীত উঠি মেলি শিৱসাগৰ গৈ আছোঁ আৰু ব'লক এতিয়া যাওঁ শিৱসাগৰ একদম শিৱদৌলতে লগ পামগৈ দেই মানে শিৱসাগৰ মেলাত ওলাই গৈ আছোঁ এয়া খুৰী আৰু মই এতিয়া আমি ৰাস্তা আগবাঢ়িছোঁ আৰু তাৰপাছতে একেবাৰে গৈ গৈ শিৱসাগৰ শিৱদৌলতে লগ পাবগৈ আৰু দেই আমাক ব'লক এতিয়া লৈ যাওঁ তাৰপৰা এই শিৱৰাত্ৰিলৈ গৈ থাকোঁতে এইফালে আমাৰ নামঘৰ জনা দেখিলোঁ তাকে ভিডিঅ' ক্লিপ অকণ ৰাখি থ'লোঁ তাকে আপোনালোককো দেখাই দিছোঁ আৰু এতিয়া কৃষ্ণপ্ৰভু ভালে ভালে গৈ পোৱাবগৈ আৰু আমাক শিৱসাগৰ এতিয়া তাকে আৰু যাওঁ ব'লক এয়া পৰা একদম খোজকাঢ়ি কাঢ়ি আহি আহি আমাৰ তিনিআলি পাই গ'লোহি মানে আমাৰ মেছাগৰ বৰপুখুৰী পাৰ এয়া ধুনীয়াকৈ দেখাই দিছোঁ বৰপুখুৰীটো এয়া এতিয়া আমি আগবাঢ়িছোঁ আৰু বৰপুখুৰীৰ কাষেদি এয়া গৈ গৈ আমাৰ মেছাগৰ তিনিআলি পাম আৰু এইফালে তিনিআলি পালোহি আৰু তিনিআলি পাই এইফালে টেম্পু এখন ৰখি আছিলে টেম্পুখনো পাই গ'লোঁ এইফালে খুৰীও উঠি ল'লে ময়ো উঠি ল'লোঁ এইফালে আমি দুইজনী বহি ল'লোঁ এতিয়া একো নাই বাৰু মানুহ আৰু নাই যাবলৈ এয়া বোলে ভোক লাগিলেই আহিছিলে অকণমান খোজকাঢ়ি তেখেতৰ ভোকে লাগিলে বোলে তাকে এতিয়া টাউন শিৱসাগৰ গৈ পায় নে নাপায় কি কৰোঁ নাজানো আৰু এয়া আমি গাড়ীৰ পৰা নামিলোঁ নামি পানি এতিয়া আগবাঢ়িছোঁ শিৱৰাত্ৰি মেলালৈ এয়া আপোনালোকে চাই যাওক দেই শিৱৰাত্ৰি মেলা পূৰা ধুনীয়াকৈ এনজয় কৰক আৰু ক'ত কি ধুনীয়াকৈ দেখাই থাকিম আপোনালোকে চাই যাব আৰু ভিডিঅ'টোতে এয়া মেলাৰ মাজে মাজে আহি আহি পাই গ'লোহি আমি দলমুখ চাৰিআলি এয়া চাৰিআলিতেই আপোনাৰ দলৰ মুখৰ আগতে ইয়াত গেট দিছে গেটৰ তলেদিয়ে যাম শিৱসাগৰ দললৈ তাকে আপোনালোককো দেখাই আছোঁ আৰু ইয়াত কি ধুনীয়া ধুনীয়া মানে বেলুন পুতলা হওক কি চাব মানে কোনফালে কি চাব মানুহেই চাবনে কিয়ে চাবনে মানে চবফালে মানুহ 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 আৰু বস্তু এয়া পূৰা হেঁচা ঠেলা এতিয়া লাহে লাহে পূৰা মানুহ মানে ভিৰ লাগিছে আৰু এয়া দৌল ভাগি দেখিছে নহয় অকণমান জুম কৰি দেখাই দিছোঁ বাৰু তালৈ লৈ যাম বাৰু আপোনালোকক কিন্তু এই দূৰৰ পৰাই দেখাই দিছোঁ এয়া আমি দলৰ মুখ পাই গ'লোহি মানে দলত সোমাম আৰু আমি শিৱৰাত্ৰি মেলা তাকে চাই চাই উপভোগ কৰি কৰি গৈ আছোঁ গোটেই ৰাউণ্ড দি আছোঁ আৰু
গোটে দলৰ ৰাউণ্ডতে পৰা একদম দোকান পোহাৰ। এয়া আমি এতিয়া আগবাঢ়িছোঁ আৰু মানে দোকান চাই চাই লওঁ প্ৰথমতে, তাৰ পাছতে অলপ পাছতে দল প্ৰাংগণত সোমাম আৰু। এইয়া ফুৰি ফুৰি ভাগৰ লাগি গ'ল। তাৰপিছতে খুৰীয়ে ক'লে আহ চাহ একাপ খাই লওঁ, তাতে চাহ একাপ খাই লওঁ বোলো। এইফালে ধুনীয়াকৈ চাহ আৰু চিংৰা লৈ ল'লোঁ। এতিয়া প্ৰথমতে চাহ একাপ খাই লওঁ। এইফালে আণ্টিও বহি ল'লে, এতিয়া আমি ধুনীয়াকৈ চাহ একাপ খাই লৈ। এইয়া মানুহৰ ভিৰ কিমান হৈছে চাওকচোন, লাহে লাহে বহুত মানুহ আহিছে আৰু গধূলিলৈ বহুত মানুহ হ'ব। তাকে আপোনালোকক দেখাই দিছোঁ আৰু। এয়া আমি ধুনীয়াকৈ চাহ তাহ খাই এতিয়া আমি সোমামগৈ দলৰ প্ৰাংগণত। এইফালে ধুনীয়াকৈ দলৰ মানে গেটত সোমাইছোঁ আৰু। এয়া ধুনীয়াকৈ লাইন পাতি যাব দিছে, এয়া লাইন পাতি পাতি গৈ আছোঁ আৰু। এয়া ধুনীয়াকৈ মহাশিৱৰাত্ৰি মেলা ছাইনবোৰ্ডখন ধুনীয়াকৈ আপোনালোকৰ মাজলৈ আগবঢ়াই দিছোঁ আৰু। এতিয়া আহি আহি পাই গ'লোহি দল পাই গ'লোহি। এয়া ধুনীয়াকৈ গোটেই দলৰ ৰাউণ্ডো দেখাই দিছোঁ আৰু এইফালে শিৱ বাবা ডেকৰেশ্যন ৰাখি থৈছে, তাতে ফটো চটো মাৰিছে আৰু পূৰা ধুনীয়াকৈ। আৰু মানুহবোৰ প্ৰায় আহিছে, এতিয়া গধূলি সময় হৈছে। তাতে অকণমান আমি ইয়াতে বহি মেলি এনজয় কৰি লওঁ, মানুহবোৰ চাই লওঁ আৰু এইবোৰতে অকণমান ফটো চটো তুলি লওঁ। তাৰপাছতে নেক্সট আপোনালোকক লগ পাই আছোঁ বাৰু। এই আমি ফটো শ্বটো তুলি ল'লোঁ আৰু একদম ভাল লগা বস্তুবিধি হৈছে ফুল। কি ধুনীয়াকৈ ফুলনি বাৰীখন দেখিছেনে, আপোনালোকৰ মাজলৈ আগবঢ়াই দিলোঁ। আৰু অকণমান ভিতৰলৈ সোমোৱা নহ'ল বাৰু দললৈ, মানে তাৰপাছতে সেইটো কাৰণে আপোনালোকক এই বাহিৰৰ পৰাই ধুনীয়াকৈ দেখাই দিছোঁ আৰু। এইফালে পূৰা লাইন হৈ আছে আৰু এতিয়া গধূলি সময়ত পূজা কৰিবৰ বাবে। এয়া ধুনীয়াকৈ শাৰী শাৰীকৈ লাইন ৰাখি থৈছে এইফালে মানুহ সোমাবলৈ। পূৰা ধুনীয়াকৈ মানে এইখিনি লাইন ৰাখি থৈ দিছে আৰু। তাৰপাছত আজি ভিডিঅ'টো ইমানেই আৰু, ধুনীয়াকৈ আপোনালোকৰ মাজলৈ আগবঢ়াই দিলোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ব্লগটো চাই কেনে পালে জনাব। আৰু শিৱৰাত্রি মেলালৈ কোন কোন আহিছিলে প্লিজ কমেণ্ট কৰিব, আৰু কোনোবাই যদি মোক দেখিছিলে কমেণ্ট কৰিব আৰু দেই। আজি ভিডিঅ'টো ইমানেই, নেক্সট এটা ভিডিঅ' লৈ সোনকালে আহি আছোঁ। আপোনালোকে এনজয় কৰক আৰু শিৱৰাত্রি মেলা চাওক। আৰু পুত্ৰ সন্তানটিৰ নাম আছিল লক্ষী বাজপৰ। এই উক্ত হেৰাই যোৱা কণমানি শিশুটিৰ সন্ধান ওলাইছে। সেই ল'ৰাটি আপোনাৰ হেৰাই যোৱা 4 বছৰীয়া পুত্ৰৰ সন্ধান পোৱা গৈছে। গতিকে আপুনি শিৱৰাত্রি মেলাত য'তে আছে